প্ৰদক্ষকিজৰ সভাপতি ভূপেন বৰা আজি নতুন দিল্লীৰ পৰা আহি গুৱাহাটীত সন্ধিয়াৰ ভাগত উপস্থিত হৈছে দিল্লীত থকাৰ অৱস্থাত ভূপেন বৰাক কংগ্ৰেছ নেতৃত্বৰ ফালৰ পৰা এনে নিৰ্দেশ দি আছে যি নিৰ্দেশে বিৰোধী ঐক্যত চিন্তাৰ কাৰণ কৰিব দিল্লীৰ ফালৰ পৰা কোৱা হৈছে আগন্তুক লোকসভা নিৰ্বাচনত কংগ্ৰেছে 13খনত প্ৰতিদ্বন্দ্বিতা কৰিব লাগে আৰু তেওঁৰ লগত থকা 14টা দলক কেৱল এখন আসন এৰি দিব লাগে কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়ক কমলাক্ষদে পুৰকায়স্থই কৈছিল যে কংগ্ৰেছৰ বাহিৰে তেওঁলোকৰ মিত্ৰ দলত থকা আন কেইটা দলৰ কোনো সাংগঠনিক শক্তি নাই ইয়াক লৈ তৃণমূল কংগ্ৰেছ আম আদমি পাৰ্টি বামপন্থী আদিয়ে প্ৰতিবাদ কৰিছিল কিন্তু নতুন দিল্লীত ভূপেন বৰাৰ লগত কংগ্ৰেছ নেতৃত্বই আলোচনা কৰাৰ সময়ত কয় যে আগন্তুক লোকসভা নিৰ্বাচনত কেৱল সাংগঠনিকভাৱে কিছু শক্তিশালী থকা কিছু শক্তিশালী লুৰিণজ্যোতি গগৈক টিকট দিব লাগে আৰু লুৰিণজ্যোতি গগৈ কংগ্ৰেছৰ দলীয় কৰ্মীসকলৰ সৈতে কথা পাতিব লাগে আন কাকো দ্বীপত টিকট দিব নালাগে তেওঁলোকক বিধানসভাৰ মজিয়াত টিকট দিয়া হওক লোকসভাৰ নিৰ্বাচনত কোনো ধৰণৰ টিকট দিব নালাগে আৰু কংগ্ৰেছে অকলেই 13খনত প্ৰতিদ্বন্দ্বিতা কৰিব লাগে বিৰোধী দল সংক্ৰান্তত কমলাক্ষদে পুৰকায়স্থই যি বক্তব্য কৈছিল সেই বক্তব্য কাৰ্যত সত্য প্ৰমাণিত হ'ল রাজধানী নতুন দিল্লির বাহর পাতি থাকা প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই কংগ্রেস নেতৃত্বের সঙ্গে আলোচনা করার সময় নেতৃত্বই বারে বারে প্রশ্ন করলে ভূপেন বরাই লগত যে 15টা দল লৈছে সেই দলকেটার সাংগঠনিক দিক কেনেকুয়া কংগ্রেসের রিপোর্ট মতে এই দলকেটার সাংগঠনিক দিক মোটেই শক্তিশালী নহয় কার্যত কমলাক্ষদে পুরকায়স্থই বরাক উপত্যকার যি কথা কৈছিল নতুন দিল্লীত কংগ্রেস নেতৃত্বই সেই কথা কলে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা হঠাৎ রাজধানী নতুন দিল্লীলৈ উড়ামারি গৈ ভূপেন বরাই কংগ্রেস নেতৃত্বৰ সৈতে আগন্তুক লোকসভা নির্বাচনের সংক্রান্তত প্রারম্ভিক আলোচনা কৰিছিল এই আলোচনার অন্তত এনেবোৰ তথ্য লাভ কৰিছে যিবোৰ তথ্য লাভ কৰাৰ পিছত ভূপেন বরাই আচলতে বিরোধী ঐক্যৰ সৈতে কেনেকৈ মুখামুখি হব তাৰেই উত্তৰ বিচাৰি পোৱা নাই লোকসভা নির্বাচনত কমেও 13খনত কংগ্রেসৰ পাৰ্টি থিয় কৰাবলৈ নির্দেশ দিছে কংগ্রেস নেতৃত্ব মিত্ৰদল অসম জাতীয় পৰিষদক এখন আসন এৰি দিবলৈ দিল্লীয়ে পৰামৰ্শ আগবঢ়াইছে সেই মৰ্মে অসমত কংগ্ৰেছে কেৱল লুৰিণজ্যোতি গগৈক আসন এৰি দিয়াৰ সম্ভাৱনা আছে লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড়ৰ পৰা মিত্ৰদলৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিব গুৱাহাটীত আম আদমি পাৰ্টি আৰু তৃণমূল কংগ্ৰেছে পৃথক পৃথককৈ 5খনকৈ আসন বিচাৰি আছে কিন্তু দিল্লীত কংগ্রেস নেতৃত্বই অসমৰ পৰিৱেশ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক 14খন আসনৰ ভিতৰত কেৱল এখনে আসন জাতীয় পৰিষদক এৰি দিবলৈ পৰামৰ্শ আগবঢ়াইছে কংগ্ৰেছ নেতৃত্বৰ মতে অসমত জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ বাহিৰে বাকীকেইটা ৰাজনৈতিক দলৰ সাংগঠনিক দিশ সাংঘাতিকভাৱে দুৰ্বল নিৰ্বাচন কেন্দ্ৰিক আমি যিখিনি আলোচনা বিলোচনা অসমত কৰি আছোঁ সেইখিনি আমি আমাৰ দলৰ শীৰ্ষ নেতৃত্বক জনাইছোঁ আৰু দলৰ শীৰ্ষ নেতৃত্বই মোক কৈছে যে 3 ডিচেম্বৰৰ পাছত এটা স্পষ্ট দিক নিৰ্দেশনা কি ধৰণে আমি আগবাঢ়িব লাগে কাৰণ আগতে আমাৰ সুবিধা আছিলে কি আমি অকলেই গোটেই কামবিলাক কৰোঁ এতিয়া যিহেতু ইণ্ডিয়া এলায়েন্স হৈছে আৰু সমান্তৰালভাৱে আমি অসমতো কৰিছোঁ সেইকাৰণে আমি প্ৰত্যেকটো পদক্ষেপতে আমি AICCৰ লগত আলোচনা কৰি আগবাঢ়িবলগীয়া হৈছে যাতে আমাৰ এই এলায়েন্সৰ ক্ষেত্ৰত আমাৰ ইণ্ডিয়া এলায়েন্সৰ যিসকল আমাৰ নেতৃত্ব তেওঁলোকেও যাতে কথাবিলাক গম পাই থাকে সেইকাৰণে আমি গোটেই কথাখিনি জনাইছোঁ আৰু দিল্লীত কি আলোচনা হৈছিল সেই আলোচনাৰ বিতং তথ্য এতিয়াও সদৰি কৰিবলৈ অস্বীকাৰ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ভূপেন বৰা শুকুৰবাৰে দিল্লীৰ পৰা উভতি আহিছে উভতি অহাৰ পূৰ্বে দিল্লীত সাংবাদিকৰ সৈতে মুখামুখি হৈছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতিজন আমি তেনেকৈ কোনো এতিয়া আজি সংবাদ মাধ্যমত ক'ব পৰা অৱস্থাত মই নাই কিন্তু আমি কেন্দ্ৰীয় নেতৃত্বক জনাইছোঁ যে কোনকেইটা ছিটত আমি খেলিব লাগিব বা আমি ভাল হৈ আছে আমাৰ অৱস্থা আমি জিকিম সেই কথাবিলাক আমি জনাইছোঁ কংগ্ৰেছে 14খন আসনৰ বাবে প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ পৰা আবেদন পত্ৰ গ্ৰহণ কৰিব 3 ডিচেম্বৰৰ পিছত এই প্ৰক্ৰিয়া আৰম্ভ হ'ব 3 ডিচেম্বৰত 5 ৰাজ্যৰ ফলাফল ভাল হ'ব বুলি আশা প্ৰকাশ কৰে কংগ্ৰেছ নেতৃত্বই ইয়াৰ পিছত কংগ্ৰেছ কৰ্মীয়ে মিত্ৰদলক আসন এৰি দিবলৈ ইচ্ছা প্ৰকাশ নকৰিব বুলি ধাৰণা কংগ্ৰেছ কৰ্মীৰ মনোবল বৃদ্ধিৰ বাবেই
সদ্যহতে বাকী চৈধ্যটা দলক আসন এৰি দিয়া নহয়। এইখিনি সময়তে তিনি ডিচেম্বৰৰ পিছত কংগ্ৰেছে প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ আবেদন পত্ৰ সংগ্ৰহৰ প্ৰক্ৰিয়াও আৰম্ভ কৰিব। সময়ত আমাৰ দলৰ পৰা যিসকলে প্ৰাৰ্থিত্ব প্ৰত্যাশী তেওঁলোকৰ আনুষ্ঠানিক আবেদনবিলাক গ্ৰহণ কৰিম, আৰু লগতে আমাৰ যি মিত্ৰ দল আছে 15টা, তেওঁলোকৰ কেইবাটাও দলো ইতিমধ্যে তেওঁলোকে ক'ত কি ভাবি আছে আমাক দুটামানে জনাইছে, আৰু দুই এটা দলে হয়তো দিল্লীত জনাব। আমি তেওঁলোককো এতিয়া গৈ পেলাই আলোচনা কৰিম যাতে তেখেতসকলেও নিজৰ নিজৰ দলৰ স্থিতি হয় আমাকো জনাব পাৰে, নহ'লে তেওঁলোকে দিল্লীত কেন্দ্ৰীয় নেতৃত্বকো জনাব পাৰে। ইতিমধ্যে দিনলিপিত এই বিষয়ে বিতং তথ্য সদৰি কৰা হৈছে। 3 ডিচেম্বৰৰ পিছত কংগ্ৰেছৰ নেতৃত্বত গঢ় হৈ উঠা বিৰোধী ঐক্যত ভাঙোন ধৰিব বুলিও দিনলিপি অনুষ্ঠানত 24 ঘণ্টাৰ পূৰ্বে কোৱা হৈছিল। কাৰ্যত দিল্লীত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এনে ইংগিতেই লাভ কৰিলে কংগ্ৰেছ নেতৃত্বৰ। এটা প্ৰশ্ন হৈছে, মিত্ৰদল সংক্ৰান্তত কংগ্ৰেছৰ ৰণকৌশল কেনেধৰণৰ হ'ব? 1. কংগ্ৰেছে ধাৰণা কৰে লোকসভাৰ নিৰ্বাচন খেলিব পৰাকৈ সাংগঠনিক দিশ মজবুত নহয় মিত্ৰদলসমূহ। 2. কংগ্ৰেছে প্ৰতিশ্ৰুতি দিব পৰৱৰ্তী বিধানসভা নিৰ্বাচনত এই দলসমূহক আসন এৰি দিয়া হ'ব। 3. 126খন আসনৰ ভিতৰত 26খন আসন 15টা মিত্ৰদলক এৰি দিয়া হ'ব। 4. লুৰিণজ্যোতি গগৈক ডিব্ৰুগড়ৰ প্ৰাৰ্থিত্ব দিয়া হ'ব। 5. লুৰিণজ্যোতি গগৈক কংগ্ৰেছৰ প্ৰতীক চিহ্নত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ হেঁচা প্ৰয়োগ কৰা হৈছে যদিও ইয়াক তেওঁ অস্বীকাৰ কৰিছে। 6. সেয়েহে লুৰিণজ্যোতিক ডিব্ৰুগড়ৰ কংগ্ৰেছ কৰ্মীসকলৰ সৈতে পৃথকে পৃথকে আলোচনা কৰিবলৈ পৰামৰ্শ দিয়া হ'ব। 7. ৰাইজৰ দলৰ পাছত আন কেইবাটাও দলে প্ৰস্তাৱ গ্ৰহণ কৰি ক'ব যে লোকসভাৰ নিৰ্বাচনত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব বিচৰা নাই। 8. চাহ জনগোষ্ঠীৰ প্ৰাৰ্থী যাতে বঞ্চিত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি পৱন সিং ঘাটোৱাৰক তেজপুৰত প্ৰাৰ্থিত্ব দিয়া হ'ব। 9. বামপন্থীক প্ৰাৰম্ভিক অৱস্থাত বৰপেটাৰ আসনখন এৰি দিয়াৰ কথা আছিল যদিও দিল্লীয়ে সদ্যহতে আসন এৰি দিবলৈ বাধা প্ৰদান কৰিছে। 10. দিল্লীৰ বাৰ্তা শীঘ্ৰে মিত্ৰদলক অৱগত কৰিব ভূপেন বৰাই। কংগ্ৰেছৰ সহযোগী পাৰ্টীক লেংমৰাৰ উদাহৰণ বহু পুৰণা, তেওঁলোকৰ খুব ডাঙৰ ইতিহাস আছে। তেওঁলোকে কি কৰে, সহযোগী পাৰ্টীক নামত লয় আৰু কামত লেং মাৰে। গতিকে ইলেকশ্যন যেতিয়া চমু চাপি আহি আছে, লাহে লাহে লেংমৰা কথা কৈ আছে। ইলেকশ্যনৰ সময়ত কাকো কেণ্ডিডেট নিদিব, কাকো টিকট নিদিব, কংগ্ৰেছে খেলিব আৰু কংগ্ৰেছৰ পৰা চবতে হাৰিবও। ইতিমধ্যে কমলাক্ষ পুৰকাষ্টই অনুৰূপ ইংগিত দিছিল। কমলাক্ষদেৱ পুৰকাষ্টই কৈছিল যে কংগ্ৰেছৰ বাদে আন দলসমূহ সাংগঠনিকভাৱে শক্তিশালী নহয়। তৃণমূল কংগ্ৰেছৰ ফালৰ পৰা কৰিমগঞ্জ আসনখন বিচৰাৰ পিছত এনে মন্তব্য কৰিছিল কমলাক্ষদেৱ পুৰকাষ্ট। এই ক্ষেত্ৰত এটাই কথা মই প্ৰথমতে ক'ব খুজিছোঁ, কমলাক্ষদেৱ পুৰকাষ্টৰ বক্তব্যত আমি কোনো গুৰুত্ব আৰোপ নকৰোঁ। এইকাৰণে নকৰোঁ কাৰণ ভাৰতবৰ্ষত ইণ্ডিয়া গঠিত হৈছে 26টা ৰাজনৈতিক দলক লৈ পেলাই। তাত বিৰোধী পক্ষৰ সকলো নেশ্যনেল পাৰ্টি আছে, আমাৰ পাৰ্টি ভাৰতৰ কমিউনিষ্ট পাৰ্টি মাৰ্কছ পাৰ্টিও তাৰে অংশীদাৰ। আৰু এই ইণ্ডিয়াৰ সিদ্ধান্তই হৈছে এইবাৰ যিমানখিনি পৰা যায় বিজেপিৰ বিৰুদ্ধে এজনৰ বিৰুদ্ধে এজনক প্ৰাৰ্থী থিয় কৰাই পেলাই বিজেপিক পৰাজিত কৰাৰ সিদ্ধান্তই আমি ইণ্ডিয়াই গ্ৰহণ কৰিছোঁ। আৰু এই ইণ্ডিয়াৰ সিদ্ধান্তৰ ভিত্তিত আমি অসমতো প্ৰথমতে 11টা পাৰ্টি, তাৰপিছত 12 পাৰ্টি, এতিয়া 15টা ৰাজনৈতিক দল একেলগ লাগি পেলাই আমি যৌথভাৱে এই সিদ্ধান্তত আহিছোঁ যে বিজেপিক পৰাজিত কৰাৰ কাৰণে এজনৰ বিৰুদ্ধে এজনক প্ৰাৰ্থী থিয় কৰা, বিজেপিৰ এজনৰ বিৰুদ্ধে আন এজন বিৰোধী পক্ষৰ প্ৰাৰ্থী থিয় কৰাৰ আমি সিদ্ধান্ত লৈছোঁ। এইখিনি সময়তেই কংগ্ৰেছৰ বাবে এক বেয়া খবৰ আছে। নগাঁও লোকসভা সমষ্টিৰ বাবে কোনে প্ৰতিদ্বন্দ্বিতা কৰিব সেই কথা এতিয়াও নিৰূপণ কৰিব পৰা নাই কংগ্ৰেছ নেতৃত্বই। আচলতে গৌৰৱ গগৈ এতিয়াও মুখ খুলিব বিচৰা নাই। গৌৰৱৰ সমৰ্থকসকলে দাবী কৰে আগন্তুক লোকসভা নিৰ্বাচনত ধৰ্মীয় সংখ্যালঘুৰ ভোটৰ প্ৰতি লক্ষ্য ৰাখি গৌৰৱ গগৈ কাজিৰঙাৰ পৰিৱৰ্তে নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব। তেনে অৱস্থাত প্ৰশ্ন হয় প্ৰদ্যুৎ বৰদলৈ কি হ'ব? এইখিনি সময়তেই নগাঁও কংগ্ৰেছৰ বাবে এটা বেয়া খবৰ আছে। নগাঁও কংগ্ৰেছৰ সভাপতি সুৰেশ বৰাই পদত্যাগ কৰাৰ ভাবুকি প্ৰদান কৰিছে। দলীয় নেতৃত্বক জনাইছে 24 ঘণ্টাৰ ভিতৰত তেওঁ পদত্যাগ পত্ৰ দাখিল কৰিব। লগে লগে সুৰেশ বৰাৰ সৈতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই মোবাইল যোগে দীঘলীয়া আলোচনাত মিলিত হয়। প্ৰশ্ন হৈছে, সুৰেশ বৰাই কিয় পদত্যাগ কৰিলে?
সুরেশ বরার বিরুদ্ধে একাংশ দলীয় কর্মীর অভিযোগ। রকিবুল হুসেনের ঘনিষ্ঠ নেতারূপে পরিচিত নগাঁও কংগ্রেসের সভাপতি রকিবুল হুসেনের স্বার্থত সুরেশ বরাই কাম করার অভিযোগ। নগাঁওর সাংসদ প্রদ্যুৎ বরদলৈ ঘনিষ্ঠ একাংশ নেতার অভিযোগ। এই কার্যত ক্ষুণ্ণ হয়ে পড়ছে নিষ্ঠাবান কংগ্রেস কর্মী সুরেশ বরা। দলীয় নেতৃত্বর ওর পদত্যাগর ভাবুকি দিছে সুরেশ বরাই। সুরেশ বরার পদত্যাগর ভাবুকির পিছতেই শুকুরবারে নগাঁওস্থিত সুরেশ বরার বাসগৃহত উপস্থিত হয় সাংসদ প্রদ্যুৎ বরদলৈ। প্রদ্যুৎ বরদলৈ সুরেশ বরার সঙ্গে দীঘলীয়া সময় ধরে আলোচনা করে। সুরেশ বরাক পদত্যাগ পত্র দাখিল নকরিবলৈ বারে বারে প্রদ্যুৎ বরদলৈর ফল অনুরোধ জানানো হয়। নাই নাই, এই মিছা কথা, এইমাত্র মানে কথা পাতি আছো, পদত্যাগ করা নাই, পদত্যাগর কোনো ধরনের হেউ করা নাই, মানে কথা পাতি আছো, মোৰ বন্ধু মানু, আমার নেতা, নগাঁও জেলা এটা ইমান ঐতিহ্যপূর্ণ এই অনুষ্ঠান, নগাঁও জেলা কংগ্রেস কমিটি উলামুলা কথা নহয়, তার গুড়ি ধরুতা, আর মোৰ বন্ধু মানু, গতি মানে ঘরলে আহিছিল সুখ দুঃখের কথা পাতিবলৈ, শাক ভাত খোৱাৰ কথা পাতিবলৈ, ঘরপা এইমাত্র মানে ওলাই আছো, পদত্যাগ করা নাই। এইখানি মুহূর্ত আন কেতবোৰ প্রশ্ন সম্মুখলৈ আহিছে। নগাঁওত এতিয়াও সাংসদ রূপে আছে প্রদ্যুৎ বরদলৈ। গৌরব গগৈ প্রদ্যুৎ বরদলৈর স্থানত যদিহে প্রতিদ্বন্দ্বিতা করে তেনেহলে কি হব? প্রশ্ন হৈছে গৌরব গগৈর স্থিতি কি হব? এক, গৌরব গগৈ কোরপা খেলিব এতিয়াও জানা নাই। দুই, কিন্তু কাজিরঙারপা গৌরবে প্রতিদ্বন্দ্বিতা নকরে। তিনি, গৌরবে নগাঁও অথবা যোরহাটেরপা প্রতিদ্বন্দ্বিতা করিব পারে। চারি, গৌরবর উপরই যোরহাটেরপা দেবব্রত শইকীয়া অথবা প্রণব গগৈ পুত্র অন্যতম প্রার্থী। পাঁচ, গৌরব গগৈ নগাঁওরপা প্রতিদ্বন্দ্বিতা করলে আন সমষ্টিরপা থিয় দিব প্রদ্যুৎ বরদলৈ। ছয়, কংগ্রেস নেতৃত্ব এনে অবস্থাত প্রদ্যুৎ বরদলৈ বরপেটারপা থিয় করাব বিচারে। সাত, প্রয়োজন সাপেক্ষে গুয়াহাটিরপরাও প্রদ্যুৎ বরদলৈ থিয় করার কথা চিন্তা চর্চা করেছে কংগ্রেসে। আঠ, কংগ্রেস নেতৃত্বই তৃণমূল কংগ্রেসক লোকসভার নির্বাচনত সদ্যহতে আসন এড়ি নিদিয়ে। দশ, প্রদ্যুৎ বরদলৈ অবশ্যে নগাঁওরপা প্রতিদ্বন্দ্বিতা করব বিচার। পূর্বে প্রদ্যুৎ বরদলৈক নিজ সমষ্টি নগাঁওত অধিকাংশ সময় দেখা পাওয়া নগৈছিল। কিন্তু গৌরব গগৈর নাম উত্থাপন হওয়ার পিছরেরপা আজিকালি সঘনে নিজ সমষ্টিত দেখা যায় প্রদ্যুৎ বরদলৈ। প্রদ্যুৎ বরদলৈ দলীয় কাম কাজত ব্যস্ত আছে। প্রদ্যুৎ বরদলৈ নিশ্চিত হাইকমান্ডে তেওঁক নগাঁওরপ্রাই প্রার্থিত্ব দিব। ডিসেম্বর সবই অপেক্ষা করে আছে, কারণ যিটো ঢৌ উঠিছে গোটেই ভারতবর্ষর চারিওফালে, আমার ধারণা হয় যে কংগ্রেসের নেতৃত্বত পাঁচুখন রাজ্যই আমার আমি জয়ী হম, আর এই বতাহ বইছে, কারণ মানুষ অতিষ্ঠ হয়ে গেছে এতিয়া বিজেপির শাসনত। এইখানি সময়তে বিজেপির মিত্রদলসমূহের এক গুরুত্বপূর্ণ বৈঠক শনিবারে অনুষ্ঠিত হওয়ার কথা আছে, যদি দীপাবলী উপলক্ষে এই কার্যসূচী পিছুয়া হয়। অগপর কি হব? অগপর কোরপা প্রতিদ্বন্দ্বিতা করব? আসলে সিট সম্পর্কে কোয়ার ধৃষ্টতাও নাই, আর মোর এই মোট কর্তৃত্ব বাহিরত খালি এটাই কথা কৈছিল, যেহেতু অসম গণ পরিষদ দলের এটা সময় কেবাগৰাকীও সাংসদ আছিল লোকসভা, সেই এইবার যিকোনো প্রকারে এখন আসনত আমি জিকাবই লাগবে এই কথাটা কোয়া বলে তখন কৈছে, আর ময়ও ভাবিছো যে তখেতে আসলে সেই কথাটো কৈছে। কিন্তু কিমান আসনত প্রতিদ্বন্দ্বিতা আমি করিম বা আমি বিচারিম বা ভারতীয় জনতা পার্টির লগত সেইমতে কথা বতরা পাতিম বা ভারতীয় জনতা পার্টি কি ধরনের ভাবিছে এই সম্পর্ক আমি তো কথা বতরা পাতিলে সেই কথাবিল জানাম। কংগ্রেস নেতৃত্ব অপেক্ষা করে আছে তিন ডিসেম্বরলৈ। তিন ডিসেম্বরত পাঁচ রাজ্যের নির্বাচনত কংগ্রেসের যদি ভাল ফলাফল দেখায় তেনহলে কংগ্রেসের স্থিতি শক্তিশালী হব। তেনে অবস্থাত কংগ্রেসের কথামতে উঠা বহা করব লাগবে কংগ্রেসের লগত থাকা বিরোধী ঐক্যর সেই দলসমূহ। ব্যুরো রিপোর্ট, এনবি নিউজ।